ৰাস্তাৰ ঘাট এতিয়া এই গুৱাহাটী মহানগৰ আমি উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ বুলি কওঁ গুৱাহাটী মহানগৰক লৈ অসমৰ প্ৰতিজন অসমবাসীয়ে গৌৰৱ অনুভৱ কৰে আৰু এই গুৱাহাটী মহানগৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা এম এল এ এম পিৰ পৰা আৰম্ভ কৰি গোটেই চিফ ছেক্ৰেটেৰীৰ পৰা বৰমূৰীয়াসকলে আহ সকলে অহা যোৱা কৰে তেনেকুৱা অৱস্থাত গুৱাহাটী মহানগৰত যিটো ৰাস্তাত ৰাজধানী মছজিদৰ পৰা আৰম্ভ কৰি হাতীগাঁও বা বিভিন্ন পৰ্যায়ত গুৱাহাটীৰ বিভিন্ন ৰাস্তা ঘাটত আপুনি যদি যায় সেই ৰাস্তা ঘাটসমূহৰ যিটো অৱস্থা আপুনি চায় তাত গুৱাহাটী মহানগৰৰ অৱস্থা বুলি ৰাস্তা বুলি আমি ক'ব নোৱাৰোঁ গতিকে কালিৰ দুৰ্ঘটনাৰ কাৰণে দায়ী এই ৰাস্তা ঘাটৰ দায়িত্বত থকা বিষয়াসকল এই গুৱাহাটী মহানগৰৰ দায়িত্বত থকা মন্ত্ৰী মইতো আমিতো আশা কৰিছোঁ ৰাইজে আশা কৰিছিল যে অতি সোনকালে এই ৰাস্তাৰ অৱস্থা কাৰ কাৰণে এনেকুৱা হ'ল তেখেতৰ ওপৰত তাৎক্ষণিকভাৱে বিহিত ব্যৱস্থা ল'ব আৰু গুৱাহাটী মহানগৰৰ দায়িত্বত থকা মন্ত্ৰীয়ে পদত্যাগ কৰিব তো তেনেকুৱা আমি দেখা পোৱা নাই নাইবা জিলা উপায়ুক্ত ডাঙৰীয়া তৎপৰতা দেখা পাইছে এতিয়া তৎপৰতা এতিয়া ক'লে কি হ'ব তৎপৰতা দেখুৱাইতো একো লাভ নাই আপুনি য'তেই কৈছে ক'ত গুৱাহাটীৰ ৰাস্তা ঘাট ভাল দেখা পাব সকলো ড্ৰেইন খান্দিছে ক'ৰবাত গাঁত পুতিছে যি ইচ্ছা তাকেই কৰিছে এজনেহে মৃত্যুবৰণ কৰিছে কিন্তু আপুনি আমি মই সদায় বেটা ভাৰাত থাকোঁ বেটাপাৰাত সদায় হাতীগাঁও ৰাজধানী মচ্ছি তেনেকৈ যাওঁ মাজে মাজে বহুত স্কুটি আৰু এই স্কুটাৰ টিস্কুটাৰ পৰি যায় গাঁতত থাকে হঠাৎ ব্ৰেক মাৰে ইমান ৰাস্তাত গাড়ী যোৱা অহা যোৱা কৰে ব্ৰেক মাৰ লগে লগে পৰি যায় তেওঁলোক অকণমান দুখ পায় আঘাত পায় কালি এনেকুৱা দুৰ্ঘটনা এটা হ'ল গতিকে ইয়াৰ কাৰণে দায়ী বিভাগ আৰু এই বিভাগক চোৱা চিতা কৰা গুৱাহাটী উন্নয়নৰ মন্ত্ৰী তেওঁলোকৰ ওপৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তাৎক্ষণিক বিচাৰ কৰিব লাগে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে তাকে দাবী জনাইছোঁ ৰাস্তাৰ ঘাটে এটা এই গুৱাহাটী মহানগৰ আমি উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ বুলি কওঁ গুৱাহাটী মহানগৰক লৈ অসমৰ প্ৰতিজন অসমবাসীয়ে গৌৰৱ অনুভৱ কৰে আৰু এই গুৱাহাটী মহানগৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা এম এল এম পিৰ পৰা আৰম্ভ কৰি গোটেই চিফ ছেক্ৰেটেৰীৰ পৰা বৰমূৰীয়সকলে আহ যোৱা সকলোৱে অহা যোৱা কৰে তেনেকুৱা অৱস্থাত গুৱাহাটী মহানগৰত যিটো ৰাস্তাত ৰাজধানী মছজিদৰ পৰা আৰম্ভ কৰি হাতীগাঁও বা বিভিন্ন পৰ্যায়ত গুৱাহাটীৰ বিভিন্ন ৰাস্তা ঘাটত আপুনি যদি যায় সেই ৰাস্তা ঘাটসমূহৰ যদি অৱস্থা আপুনি চায় তাত গুৱাহাটী মহানগৰৰ অৱস্থা বুলি ৰাস্তা বুলি আমি ক'ব নোৱাৰোঁ গতিকে কালিৰ দুৰ্ঘটনাৰ কাৰণে দায়ী এই ৰাস্তা ঘাটৰ দায়িত্বত থকা বিষয়াসকল এই গুৱাহাটী মহানগৰৰ দায়িত্বত থকা মন্ত্ৰী মইতো আমিতো আশা কৰিছোঁ ৰাইজে আশা কৰিছিল যে অতি সোনকালে এই ৰাস্তাৰ অৱস্থা কাৰ কাৰণ এনেকুৱা হ'ল তেখেতৰ ওপৰত তাৎক্ষণিকভাৱে বিহিত ব্যৱস্থা ল'ব আৰু গুৱাহাটী মহানগৰৰ দায়িত্বত থকা মন্ত্ৰীয়ে পদত্যাগ কৰিব তো তেনেকুৱা আমি দেখা পোৱা নাই নাইবা জিলা উপায়ুক্তৰ ডাঙৰীয়াই তৎপৰতা দেখা পাইছে এতিয়া তৎপৰতা এতিয়া কৈলে কি হ'ব তৎপৰতা দেখুৱাইত একো লাভ নাই আপুনি য'তেই কৈছে ক'ত গুৱাহাটীৰ ৰাস্তা ঘাট ভাল দেখা পাব সকলো ড্ৰেইন খান্দিছে ক'ৰবাত গাঁত পুতিছে যি ইচ্ছা তাকেই কৰিছে এজনেহে মৃত্যুবৰণ কৰিছে কিন্তু আপুনি আমি মই সদায় বেটা ভাৰাত থাকোঁ বেটা ভাৰত সদায় হাতেগাঁও ৰাজধানী মচ্জিদ তেনেকৈ যাওঁ মাজে মাজে বহুত স্কুটি আৰু এই স্কুটাৰ টিস্কুটাৰ পৰি যায় গাঁতত থাকে হঠাৎ ব্ৰেক মাৰে ইমান ৰাস্তাত গাড়ী যোৱা অহা যোৱা কৰে ব্ৰেক মৰাৰ লগে লগে পৰি যায় তেওঁলোক অকণমান দুখ পায় আঘাত পায় কালি এনেকুৱা দুৰ্ঘটনা এটা হ'ল গতিকে ইয়াৰ কাৰণে দায়ী বিভাগ আৰু এই বিভাগক চোৱা চিতা কৰা গুৱাহাটী উন্নয়নৰ মন্ত্ৰী তেওঁলোকৰ ওপৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে তাৎক্ষণিক বিচাৰ কৰিব লাগে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে তাকে দাবী জনাইছোঁ